আজকে ছাত্ৰ ছাত্ৰীসকল, যোৱা কালাংশত আমি অসমৰ বায়ু সম্পৰ্কে আলোচনা কৰিছিলোঁ। ইতিমধ্যে আমাৰ অসমৰ জলবায়ু পাঠ্যৰ প্ৰশ্ন উত্তৰসমূহ দিয়া গৈছে। আজি এটি নতুন পাঠ লৈছোঁ, পাঠ নং 4, অসমৰ পৰ্যটন আৰু প্ৰসিদ্ধ স্থান। আমাৰ ৰাজ্যত বহুতো আকৰ্ষণীয় ঠাই আৰু বস্তু আছে। এই উল্লেখযোগ্য ঠাই আৰু বস্তুসমূহ চাবৰ বাবে ৰাজ্যৰ ভিতৰৰ আৰু বাহিৰৰ পৰা বহুতো মানুহ আহে। এইদৰে এখন ঠাইৰ পৰা আন এখন ঠাই চাবলৈ অহাকে পৰ্যটন আৰু চাবলৈ অহা লোকক পৰ্যটক বোলে। এখন ঠাইৰ পৰা আন এখন ঠাই চাবলৈ অহাকে পৰ্যটন আৰু চাবলৈ অহা লোকসকলক পৰ্যটক বোলে। পৰ্যটনৰ বাবে অসমত থকা বস্তুসমূহক তলত দিয়া ধৰণে ভগাব পাৰি। 1, প্ৰাচীন কীৰ্তিচিহ্ন। 2, পুৰণি দৌল দেৱালয় মঠ মন্দিৰ মছজিদ আদি। 3, ৰাষ্ট্ৰীয় উদ্যান, অভয়াৰণ্য, সংৰক্ষিত বনাঞ্চল আৰু পক্ষী উদ্যান। 4, সংস্কৃতি ক্ষেত্ৰ, বৃহৎ নদীদ্বীপ। 5, আধুনিক কালত নিৰ্মিত বিশেষ আকৰ্ষণৰ কেন্দ্ৰ। প্ৰাচীন কীৰ্তিচিহ্নসমূহ। অসমত থকা প্ৰাচীন কীৰ্তিচিহ্নসমূহ পৰ্যটনৰ অন্যতম আকৰ্ষণ। ইয়াৰে কিছুমান উল্লেখযোগ্য কীৰ্তিচিহ্ন হ'ল শিৱসাগৰ জিলাৰ চৰাইদেউৰ আহোম স্বৰ্গদেউসকলৰ মৈদাম, শিৱসাগৰৰ শিৱসাগৰ পুখুৰী, জয়সাগৰ পুখুৰী, ৰংঘৰ, তলাতল ঘৰ, কোলাঘৰ, গড়গাঁৱৰ কাৰেংঘৰ, নামডাঙৰ শিলৰ সাঁকো, কামৰূপ জিলাৰ মদন কামদেৱ মন্দিৰ, উত্তৰ গুৱাহাটীৰ কানাই বৰশীবোৱা শিলৰ শিলালিপি, গোৱালপাৰা জিলাৰ সূৰ্য পাহাৰ, শোণিতপুৰ জিলাৰ অগ্নিগড়, ডিমা হাছাও জিলাৰ মাইবং, কাছাৰ জিলাৰ খাছপুৰৰ ৰজাৰ কীৰ্তিচিহ্ন, মৰিগাঁও জিলাৰ কাছশিলা শিলালিপি, গোলাঘাট জিলাৰ নুমলীগড়ৰ ওচৰৰ দেওপাহাৰ আদি। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানতে সামৰিছোঁ। তোমালোকে পাঠটি ভালদৰে পঢ়িবা। ধন্যবাদ।